নমস্কাৰ বন্ধু বান্ধৱীসকল, ঘৰুৱা দিহালৈ স্বাগতম জনাইছোঁ। হোলী বা ফাকুৱাৰ দিনা ৰাতিপুৱা শুই উঠিয়ে কৰক এই এটা কাম, ভাগ্যত ঘটিব চমৎকাৰ। বন্ধু বান্ধৱীসকল, ফাকুৱা হৈছে ৰং আৰু আনন্দৰ উৎসৱ। এই উৎসৱৰ লগত শংখচূড়ৰ কাহিনী, জগন্নাথ ঘুনুচা, ৰাধাকৃষ্ণ আদিৰ কাহিনী জড়িত হৈ আছে। বিশেষকৈ কৃষ্ণই নিজৰ দৌলৰ পৰা ঘুনুচাৰ বাৰীলৈ গৈ 7 দিন আছিল। যেতিয়া ঘুনুচাৰ বাৰীৰ পৰা আহিছিল, তেতিয়া প্ৰজাগণে ৰং ৰহস্য কৰি ফাকুগুৰি ছটিয়াইছিল। সমগ্ৰ ভাৰতত এই উৎসৱ ফাগুন বা চ'ত মাহৰ পূৰ্ণিমা তিথিত পালন কৰা হয়। হিন্দুসকলৰ আৰাধ্য দেৱতা শ্ৰীকৃষ্ণ বা বিষ্ণুক উদ্দেশ্য কৰি এই উৎসৱ পালন কৰা হয়। ফাকুৱাৰ দিনটো অত্যন্ত শুভ দিন হিচাপে মনা হয়। এইবাৰ ফাকুৱা আৰু অধিক মহত্বপূৰ্ণ হ'ব, কিয়নো এইদিনা সৰ্বসিদ্ধি যুগ, ধ্ৰুৱ যুগ আৰু অমৃত যুগো মিলিছে। সেয়েহে এই ফাকুৱাৰ দিনটোত শ্ৰীহৰিৰ পূজা আৰাধনা কৰাৰ লগতে যদি ৰাতিপুৱা শুই উঠিয়ে এটা বিশেষ কাম কৰা হয়, তেন্তে আপোনাৰ সকলো আশা আকাংক্ষা পূৰ্ণ হ'ব, ঘৰলৈ সুখ সমৃদ্ধি আহিব। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই ভাল লাগিলে এটা লাইক কৰিবলৈ নাপাহৰিব। ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে। তেনেহ'লে পলম নকৰি জানো আহক, ফাকুৱাৰ দিনা ৰাতিপুৱা শুই উঠিয়ে কৰিব লগা বিশেষ উপায়টোৰ বিষয়ে। ফাকুৱাৰ দিনা ৰাতিপুৱা শুই উঠি আপুনি এটা ঘটিত অলপ পানী ল'ব, তাতে অলপমান গংগাজল আৰু হালধি মিহলাই ল'ব। ইয়াৰ পাছত ঘৰৰ মূল দুৱাৰখন খুলি দুৱাৰ মুখত সেই পানীৰ অলপমান ছটিয়াই দিব। ইয়াৰ লগতে এইদিনা ঘৰ মোচা পানীত অকণমান নিমখ মিহলাই সেই পানীৰে ঘৰ মুচিব। ইয়াৰ ফলত ঘৰৰ নাকাৰাত্মক শক্তি দূৰ হ'ব আৰু পজিটিভ শক্তিৰে ভৰি পৰিব। এই কাম কৰাৰ পাছত যেতিয়া আপুনি গোঁসাই ঘৰত চাকি বন্তি জ্বলাব, তেতিয়া শ্ৰীহৰি চৰণত ৰঙা কাপোৰত বান্ধি অকণমান হালধি অৰ্পণ কৰিব। হালধিয়ে গুৰুগ্ৰহক আকৰ্ষিত কৰে আৰু ধনৰ দেৱী মা লক্ষ্মীকো আকৰ্ষিত কৰে। সেয়েহে এইদিনা শ্ৰীহৰি চৰণত হালধি অৰ্পণ কৰা অত্যন্ত শুভ মনা হয়। ফাকুৱাৰ দিনা সম্পূৰ্ণ বিশ্বাসেৰে আপুনি এই উপায় কৰিলে আপোনাৰ ঘৰত মা লক্ষ্মীয়ে স্থায়ীভাৱে বাস কৰিব। মা লক্ষ্মীৰ কৃপাত ধন ধানৰ অভাৱ নহয়, নিবিচৰাকৈ আপুনি সকলো পাব। বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টো চাই ভাল লাগিল, কমেণ্টত শুদ্ধ মনে লিখিব জয় মা লক্ষ্মী। তেনেহ'লে আজিলৈ আহোঁ, ধন্যবাদ।